নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালে আছে আজি আমি কথা পাতিম টিকটক বেন যিলৈ কথা চলি আছে তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টিত কথা পাতিম ফ্ৰেণ্ডছ সকলোৱে বিচাৰে যে অহা দিনত টিকটক এপটো একেবাৰে বন্ধ হৈ যাওঁ বুলি সেইকাৰণে সকলো হিন্দুস্তানী একেলগ হৈ আহিছে আৰু প্লে' ষ্ট'ৰটোত এক ৰেটিং দি আছে যিটো আপোনাৰ টিকটক এপছটো আৰু লাহে লাহে টিকটক ৰেটিং একেবাৰে কমি গৈছে অলপ দিনৰ আগতে প্লে' ষ্ট'ৰত টিকটকৰ ৰেটিং ফ'ৰ পইণ্ট ফাইভ ষ্টাৰ আছিল কিন্তু এতিয়ালৈকে ইয়াৰ ৰেটিং ওৱান পইণ্ট থ্ৰী ষ্টাৰ হৈ গৈছে যদি অহা দিনকেইটাত প্লে' ষ্ট'ৰত টিকটকৰ ৰেটিং ওৱান ষ্টাৰ গুচি যায় তেন্তে প্লে' ষ্ট'ৰে নিবিচাৰিলে টিকটকক বেণ্ড কৰিব লাগিব যেতিয়া যিকোনো এপছৰ ৰেটিং প্লে' ষ্ট'ৰত ওৱান হৈ যায় তেতিয়া প্লে' ষ্ট'ৰে সেই এপটো নিজৰ প্লেটফৰ্মৰ পৰা গুচাই দিব লাগে এই এপছটো প্লে' ষ্ট'ৰৰ পৰা কেনেকুৱা গুচোৱা হয় মই পিছত ক'ম ইয়াৰ আগতে মই কৈ দিওঁ সকলো ভাৰতীয় মিলি এই এপছটো কিয় ওৱান ৰেটিং দি আছে তাৰে বিষয়ে এক নম্বৰতে প্ৰথম কাৰণটো এইটো যে কেৰি মিনাৰ্টীৰ যি ইউটিউব ভাৰ্চিছ টিকটক দ্য ইনড যি কণ্ট্ৰভাৰ্চি চলিছিল যেতিয়া কেৰি মিনীৰ ভিডিঅ' ইউটিউবৰ পৰা ডিলিট কৰি দিয়া হ'ল তেতিয়া কেৰিমিনীৰ ফ্ৰেণ্ডছে সেই সংটো টিকটকৰ ওপৰত ওলালে আৰু সকলোৱে ওৱান ৰেটিং দিলে এইবিলাক আছিল কে ই মিনীৰ ফ্ৰেণ্ড যিয়ে মানে কে এই মিনটীক বহুত ছাপৰ্ট কৰিলে আৰু বহুতো ভাৰতীয়সকল আছিল যাক টিকটকক লৈ বহুতো সমস্যা হৈ আছিল এনেতো চবেই জানেই টিকটক এটা চাইনাৰ এপ হয় হয়নে নহয় আৰু চাইনা এই এপে সদায় আমাৰ ডাটা বোৰ চুৰ কৰে হয়নে নহয় কাৰণ আমি যেতিয়া টিকটক এপছটো ডাউনলোড কৰোঁ তেতিয়া সকলোৱে সকলো মানে সিহঁতে আমাৰ যি ডাটা পাৰ্মিশ্যন সেই পাৰ্মিশ্যনটো লৈ লয় আৰু তেওঁলোকে আমাৰ ফোন পূৰা ইউজ কৰিব পাৰে আৰু আমাৰ ডাটাবোৰো তেওঁলোকে চোৰ কৰি লয় দ্বিতীয় কথাটো হ'ল টিকটকত বহুতো অশ্লীন ভিডিঅ' এইবোৰ দিয়া হয় যিটো সাধাৰণ মানুহৰ কাৰণে বহুত বেয়া আপোনালোকে চাগে ভাবি আছে টিকটক ইণ্ডিয়াত কেনেকৈ বেন হ'ব হয়নে নহয় যেতিয়া টিকটক এপক প্লেষ্টৰ ওৱান ৰেটিং পায় তাৰপিছত ইয়াৰ গুগলৰ যোনটো টীমে সেই টিমে এই এপৰ ডেভলপাৰক এক মেছেজ নহ'লে আপোনাৰ এটা মেইল কৰে আৰু কয় আপোনালোকৰ এপৰ ৰেটিং কমি গৈছে কাৰণ কি আপোনালোকে এই এপটো বেয়া হৈছে আমি এই আপোনালোকৰ এপটো প্লেটফৰ্মৰ পৰা আহিব নোৱাৰোঁ বুলি কৈ দিম ইয়াৰ পিছত কি হয় গুগলৰ টীমে এপৰ ডেভলপক এইটো কয় যে আপোনালোকৰ এপৰ যি যি সমস্যা আছে আৰু যি সমস্যাৰ বাবে এই এপক ৱান ৰেটিং দি আছে এই সমস্যাটো আপোনালোকে নাইকিয়া কৰি দিয়ক নহ'লে আপোনালোকৰ এই এপটো আমি গুচাই দিম তাৰপিছত ইয়াৰ ডেভলপাৰ বা টিকটকৰ ওচৰত এক মান্থৰ সময় দিয়া হয় মানে ওৱান মান্থৰ সময় দিয়া হয় সেই সময়ছোৱাত টিকটকক ৰেটিং যদি ওৱান ষ্টাৰতকৈ যদি আগ নাবাঢ়ে তেন্তে ইয়াক গুগল প্লে' ষ্ট'ৰে তেওঁলোকৰ প্লেটফৰ্মৰ পৰা গুচাই দিয়ে যিমান মানুহে ভাবি আছে টিকটক খালী ইণ্ডিয়াত বেন হ'ব এনেকুৱা নহয় বন্ধু বান্ধৱীসকল যদি টিকটকৰ ওৱান ৰেটিং ষ্টাৰে মানে চলি থাকে তেন্তে এই এপটো গোটেই দেশতে বেন হৈ যাব গতিকে আপোনালোকে যদি এতিয়ালৈকে টিকটকক আপোনালোকে এপছত গৈ আপোনালোকে ৰেটিং দিয়া নাই তেনেহ'লে আপোনালোকে প্লেষ্ট'ৰত গৈ আপোনালোকে টিকটকৰ ৰেটিং দিব আপোনালোকে কিমান দিব বিচাৰিছে ঠিক আছে গতিকে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টোৰ বাগলে কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ